প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিও আপোনালোকলৈ এটা ব্লগ আগবঢ়াইছোঁ, নিশ্চয় আপোনালোকে ভালেই পাব। যদিহে ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব আৰু লগতে কলডিলৰ আচাৰ, কল পচলা আচাৰ এইবিলাকো বনাই মই ৰেডি কৰি ৰাখিছোঁ। এটা এটাকৈ আপোনালোকলৈ আগবঢ়াই থাকিম, কেনেকুৱা লাগিছে জনাব। আৰু 8টা বাজি গ'ল। ৰাতিপুৱা ব্ৰেকফাষ্টত আমি কিনো খাওঁ তাকে অকণমান কেমেৰাত বন্দী কৰিলোঁ। মানে ব্লগটো একেবাৰে ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ। গৰু গাখীৰ ধুনীয়াকৈ উতলাই লৈছোঁ। ইয়াৰ লগত কি খাম জানেনে? ওটছ। মানে মাজে মাজে খোৱা হয় আৰু কেমেৰাত বন্দী কৰা নহয়। আজি কিন্তু অকণমান কেমেৰাত বন্দী কৰিছোঁ, যিহেতু ৰাতিপুৱাৰ পৰাই ব্লগটো আৰম্ভণি কৰিছোঁ আৰু সেয়েহে। আৰু লগতে এয়া গৰু গাখীৰ ধুনীয়াকৈ উতলাই লৈছোঁ। অৱশ্যে গৰু গাখীৰ ধুনীয়াকৈ সিজাই ল'লে বেছি ভাল লাগে, এনেধৰণেই কেতিয়াবা চলাই দিওঁ। আনফালে আহিছে এইজন আমাৰ বেপাৰী, এইজনে মাছ বেপাৰী। মাগুৰ, কাৰৈ আৰু কি কি আছে? এইটো কি কয়? কান্দুলি। মাগুৰ, কাৰৈ, কান্দুলি। মাগুৰ এটা আছে ন? অঁ, এইটো মাগুৰ 400। কান্দুলি, কাৰৈ এইকেইটা খুচুৰা মাছ। এতিয়া আমাক দিছে কোনকেইটা? এই মাগুৰ দুটা হেৰি কাৰৈ দি দিয়ক। কাৰৈ দুজনমান দি দিয়ক। কাৰৈ দি দিম। অঁ, এইবোৰ কেনেকৈ কান্দুলি মাছৰ? 400 কেজি। ডাঙৰ ডাঙৰ কেইজনী দিছোঁ দেই। অঁ, আমি এতিয়া 2 কেজি মাছ ল'লোঁ টোটেল দেই। এতিয়া খুলিম, ৰ'ব আপোনালোকক দেখুৱাম চবডাল। শ'ল পোৱালিও আছে। চব এবাৰ ধুই পেলাই কেৰি বেগত ভৰাই ফ্ৰিজত ভৰাই দিবি দেই, বান্ধি পেলাই। এইখিনি কাৰৈ, বিলৰ মাছ এইবিলাক, মাগুৰ। মাগুৰকেইটা এতিয়া বনাম। মাগুৰ এটা, দুটা, এটা সৰু, এটা ডাঙৰ। 400 গ্ৰাম হ'ল মাগুৰকেইটাত, বাকী টোটেল মানে 2 কেজি হ'ল আৰু। কেনেকুৱা লাগিছে জিন্দা জিন্দা মাছ? কাৰ কাৰ পচন্দ হৈছে জনাব দেই। আমাৰ সেই বেপাৰীজন দেখুৱালে যে, সেইজন বেপাৰীয়ে এনেকৈ আমাক দি থাকে। এতিয়া মই মাগুৰকেইটা বনাম, বাকী গোটেইখিনি ফ্ৰিজত ভৰাই থ'ম। সেইকেইটা এতিয়া বনাবলৈ ল'লোঁ, বাকীকেইটা টোপোলা কৰি ভৰাই থৈ দিম। কি চব্জি ধুইছে? আলু আৰু কোমোৰা। অঁ, মাছ মাংস পূৰা বৰফ বনি আছে দেই। এইটো মাংস পলিথিন ফাটি গৈছেগৈ। সেইটো এটা মাংস। এইখিনি মাছ এতিয়া মই ফ্ৰাই কৰিবলৈ দিম। লওক, ফ্ৰাই কৰি পেলাব। দৈ চৈ ঢেৰ কিবা কিবি আছে। ঠিক আছে, এতিয়া মই এইখিনি মাছ ওপৰলৈ উঠাই থওঁ। এই ওচৰতে বৰফটো হৈ ভাল হৈ থাকিব আৰু। এয়া এইফালে এল'ভেৰা, কি কি যে নাই আৰু ফ্ৰিজত। এইবোৰ আকৌ বস্তু মুখত ঘঁহা দেই, মুখত ঘঁহিবলৈ ছোৱালী ল'ৰা তেহেঁতি তেনেকৈ ভৰাই থয়। এইখন লগাই লওঁ, নহ'লে কাপোৰখিনি একদম ধ্বংস হৈ যাব, হালধি নিমখ লাগি। এতিয়া মোৰ কেৰাহী গৰম হৈ গ'ল। মাগুৰ মাছ আৰু কাৰৈ মাছ এনেধৰণে বাছি কুচি লৈ দুটুকুৰা দুটুকুৰা কৰি লোৱা হ'ল। এইফালে কেইডালমান ঘেগেৰা মাহ, সেইটো দাংবডি নহয় আকৌ দেই, ঘেগেৰা মাহ। আনফালে চব কল পচলা, কলডিলৰ আচাৰ বনাই একদম ধুনীয়াকৈ থৈ দিছোঁ। সৰু আচাৰ বনাম, গোল নেমু শুকুৱাই থৈছোঁ, মানে পানীটো শুকুৱাই থ'লেহে ভাল হ'ব। সেইয়া বাকী আচাৰ বনাই চিচাৰৰ বৈয়ামত থৈছোঁ, এইকেইটা প্লাষ্টিক বৈয়ামতো থৈছোঁ। এই আৰু আচাৰ ঢেৰ আছে যেনিবা, মই হোটেলত খুৱাই থাকোঁ আৰু। এইফালে তেল গৰম হৈছে, লাহেকৈ এতিয়া মই মাছকেইটা ভাজি ল'ম। এতিয়া মই তেল গৰম হোৱাৰ লগে লগে গোটেই মাছখিনি ইয়াত দি দিম। কাৰৈ মাছ, মাগুৰ মাছ প্ৰথমতে অলপ ভাজি ল'ম। বনোৱা পদ্ধতিটো অকণমান বেলেগ, চাই থাকক। এতিয়া মই লাহেকৈ এইয়া
আজি অকণমান বেলেগ টাইপত বনাম মাছখিনি তেলত দি দিলোঁ নিমখ হালধি সানি অকণমান দেৰি তেলত থাকিলে তাৰপৰা লাহেকৈ মই এতিয়া পানী যোগ কৰি দিলোঁ এইফালে গোল নেমু লৈ ল'লোঁ এতিয়া গোল নেমু ৰসখিনি উলিয়াই ল'ম এনেধৰণে এইফালে আদা নহৰু পিচি লৈছোঁ হৈ গ'ল বাৰু পিচি এইখিনি এতিয়া দি দিছোঁ আদা নহৰু তাৰপিছত লগে লগে এইয়া গোল নেমু যে চেপিছিলোঁ দি দিলোঁ লাহে লাহে এনেকৈ কৰি দিম মই যিমানখিনি পানী যোগ কৰিছিলোঁ 50% শুকুৱাই দিম মানে আৰু লগতে নিমখ হালধি আদা নহৰু গোল নেমু বেলেগ একো বস্তু দিয়া নাই আমাৰ ঘৰত মানে এনেধৰণে খাই বহুত ভাল পায় সেয়েহে এনেধৰণে বনাইছোঁ আৰু এনেধৰণে বেছিভাগ মানুহে বনায় বাৰু একদম জীয়া মাছৰ জোল কাৰৈ মাছ আৰু লগতে মাগুৰ মাছ আমাৰ অসমীয়া মানুহৰ থলুৱা খাদ্য আৰু মই সদায় আপোনালোকক এটা কথা কওঁ মই আঁঠুৱা চাইহে ঠেং মেলোঁ সেয়েহে থলুৱা খাদ্যবিলাক বনাই ভাল পাওঁ জলকীয়া ফালি ফালি দি দিছোঁ আমাৰ আকৌ মানুহজনে একেটা টাইমতে ভাত খায় সেয়েহে তেওঁৰ কাৰণে অকণমান ৰেডি কৰি দিছোঁ মানুহজনে সদায় 9টা চাৰে 9টাত ভাত খায় সেয়েহে লৰালৰিকৈ বনাইছোঁ অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াইছোঁ আজি এতিয়া তেওঁ ৰুটি খাই আছে মই লাহেকৈ এনেধৰণে লৈ গৈছোঁ মানুহজনৰ বাবে আৰু অকণমান উতলিবলৈ দিছোঁ আৰু খাব পৰা হৈ গ'ল তথাপিতো অকণমান উতলিছে মানুহজনৰ কাৰণে লৈ যাওঁ ভাত নাই খোৱা নি মানুহজনক দি ল'লোঁ এতিয়া গেছটো অফে কৰি দিম আৰু মানে আমাৰ এনেধৰণে জোল খাই খুব ভাল পায় সেইটো কাৰণে এয়া চব এতিয়া আৰু এটা বস্তু বনাবলৈ আছে দাংবডিকেইডাল ভাজিবলৈ আছে তেওঁ ভাত খোৱা নাই আচলতে ৰুটিহে খাইছে তথাপিতো মাছ অকণ খাওঁ খাওঁ লাগিছে আৰু খাব পৰা হৈ গ'ল দি দিছোঁ আৰু এইফালে ভেন্দি ভাজি কোমোৰা ফুলকবি এতিয়া যে বনাইছিলোঁ একদম জীয়া মাছৰ জোল মাগুৰ মাছ আৰু কাৰৈ মাছ ধুনীয়াকৈ এনেকৈ সজাই কৰি মোৰ ল'ৰাটোৰ কাৰণে দিছোঁ লগতে আপোনালোককো দেখুৱাইছোঁ আৰু আজি ভিডিঅ'টো চাই আপোনালোকক কেনে লাগিলে জনাবলৈ নাপাহৰিব